দৰ্শক মণ্ডলী, এই চেহেৰাটো চাই পেলাই ভুল নাযাব। এই চেহেৰাটো দেখি আপোনালোকে ভাবিছে তেওঁলোকে খাব নাপায় এনেকুৱা চেহেৰা হৈছে, কিন্তু পুৰা খায়। 17টা কণী ৰাতিপুৱাই খাই দিছিলে কৃষ্ণচূড়া ডট কমৰ শ্বুটিঙত। কৃষ্ণ মোক ক্ষমা কৰি দিব। বাহ, বৰ ধুনীয়া লাগিছে। মই আপোনাৰ বহুত ফেন হয় বাইদেউ। এইটো নকব, এইটো চেনেল হয়। শ্বাহৰুখ খান ফিল্ডতে আহিছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি। যেতিয়া হোষ্টেল আহিলোঁ আৰু সোমালোঁ, তেতিয়া মোৰ এজন ছিনিয়ৰে কৈছে, তই ইয়াত বেছি এটিটিউড নেদেখাবি, তই এজন পুৱা 8 বজাত চকুলোতা মোহাৰি আইলৈ ফোন কলটো কৰা নহ'ল। আজি 45ৰ মাজতেই নিজক উচৰ্গা কৰি দিয়া হ'ল। তুমি যে নাচিছিলা, জিন থাক, জিন থাক, জিন থাক, জিন থাক, তুমি পাহৰি গৈছে আমাৰ ভাওনা সংস্কৃতিক। কৃষ্ণচূড়াৰ কথা কৃপাঞ্জল ৰাজবংশীৰ সৈতে দেওবাৰে সন্ধিয়া 7:50 বজাত।